নমস্কাৰ, মোৰ নাম ৰুবুল আহমেদ। নমস্কাৰ, মোৰ নাম আকাশ চৌধুৰী। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই প্ৰত্যেকজন অসমীয়াক কৈছোঁ, আপোনালোকে এই ভিডিঅ'টো আজি শ্বেয়াৰ কৰিব, ইমান শ্বেয়াৰ কৰিব যেন প্ৰত্যেকজন অনা অসমীয়া পায় আৰু যিখিনি কথা ক'বলৈ বিচাৰিছোঁ সেইখিনি বুজি পাই আহক। এইটো আজি বুজাবুজি নহয়, বুজাবুজি নহয়, এইটো ৱাৰ্নিং, ডাইৰেক্ট কৈছোঁ, ৱাৰ্নিং। চ' এই ৰাকেশ জয়সৱাল, আপোনালোকে চবেই গম পাইছে ই কি কাম কৰিছে। ই কুকুৰে আমাৰ অসমীয়া ল'ৰাক লাইটৰ পষ্টত বান্ধি কেনে সি মাৰিছে, ইমান বেয়াকৈ মাৰিছে বেচেৰাটোক। আৰু ছেকেণ্ডলি সি কৈছে অসমত অসমীয়াগিৰি নচলিব। ঐ কুকুৰ, এইখন অসম হয়, ইয়াত অসমীয়াগিৰিয়ে চলিব, বুজিছ? ইয়াত অনা অসমীয়াৰ দম ভাজি নচলিব। আৰু তহঁতি যদি দম ভাজি দেখাও তেনেহ'লে আমি কিন্তু অসমীয়াগিৰি দেখাই দিবলৈ কিন্তু ৰেডি আছোঁ। আৰু যদি আমি অসমীয়াগিৰি দেখাওঁ তহঁতি কিন্তু ইয়াৰ পৰা তালি টোপালি বান্ধি দৌৰিব লাগিব, সেইটো মনত ৰাখিবি। তোৰ পৰা প্ৰত্যেকজন অনা অসমীয়াক ইয়াত ক'ব কৈ দিব বিচাৰিছোঁ যে এই ভুল কামটো নকৰিব। বাৰম্বাৰ আপোনালোকে এই ভুল কামটো কৰি থাকে, বাৰম্বাৰ আমাৰ মানুহবিলাকে আপোনালোকক ক্ষমা কৰি থাকে, এতিয়াৰ পৰা কিন্তু কোনো অনা অসমীয়াক ক্ষমা কৰিব নহ'ব, বুজি পাইছে? কোনো অনা অসমীয়াক ক্ষমা কৰা নহ'ব। সেইকাৰণে টাইম থাকোঁতে আৰু একবাৰ বুজাই দিছোঁ, কাৰণ আমি অসমীয়া মানুহ, আমি সহজ সৰল মানুহ, কিন্তু আমাৰ এই ভদ্ৰতাক আপোনালোকে ইমানখিনি নাভাবিব যে আপোনালোকে যেতিয়াই আহিব তেতিয়াই কিবা না কিবা কৰি আহিব। কোনোবা এজন আহিব আমাৰ অসমীয়া ল'ৰাক আঁঠু কৰাই বহাই থৈ দিব, কোনোবা আহিব এন জি অ' নামত আমাৰ অসমীয়া মানুহক পইচা নিদিব, কোনোবা আহিব লাইটৰ পষ্টত বান্ধি মাৰিব আৰু আমি অসমীয়াই চাই থাকিম, হা, পিঠি লাম্বা কৰি দিম এতিয়াৰ পৰা, বুজি পাইছ? এতিয়াৰ পৰা যদি এটা অসমীয়াৰ গাত যদি ছিংগল এটা আঁচুৰ পৰে, এইটোৱে মনত ৰাখিবি, য'তে মাৰ, য'তে যি কৰ, ইয়াত কিন্তু এই গুৱাহাটীত, মই গুৱাহাটীত থাকোঁ ন, বুজি ল, দা অপেন কৈছোঁ, গুৱাহাটীত থাকোঁ, ইয়াত কিন্তু তহঁতৰ বংশ পাতি যি থাকিব নহয় ফালি দিম, চাফা কৰি দিম, চাফা, এইটোৱে কৈছোঁ। য'তে এইবাৰৰ পৰা অনা অসমীয়াই অসমীয়া গাত হাত দিব, মোৰ ওপৰত কেছ ফাইল কৰ, এতিয়া তহঁতি প্ৰটেছৰ লাইন ওলাও, ওলাই থাক, বুজি পাইছ? য'তে অনা অসমীয়া, মোৰ অসমীয়া ল'ৰা ছোৱালীক যদি এটা ছিংগল হাত লগাই ন, এইটোৱে ক'লো, এটা ছিংগল হাত লগাই ন, তাৰ বাহিৰৰ পৰা অসমত আহিবি, অসমৰ মাটিত থাকিবি, অসমীয়া খাবি, অসমীয়া পইচা বনাবি, অসমীয়াকে মাৰিবি, হা, যোনখন হাতে যোনখন হাতেদি পইচা গণা নাই সেইখনে কাটি দিম, বুজি পাইছ? এতিয়াৰ পৰা এইটোৰ পৰা ৱাৰ্নিং লৈ কিনে বুজিয়া। আৰু যদি ভাবিছ এনে এনেই বকি আছো ভাবিছ, যদি সেইটো যদি মনত ভাবি লৈছে নহয় আহিলে, তহঁতক মই সেইখিনিয়ে ক'লো, জ্বলাই নলবি জ্বলি যাবি, কিন্তু জুইটো জ্বলাই নলবি জ্বলি যাবি, সেইকাৰণে তহঁতৰ কাৰণে বেয়া ৰূপটো দেখা নাইতো অসমীয়াৰ, বুজি পাইছ? বহুত হৈ গল, তহঁতি প্ৰত্যেকবাৰে আহিবি, হা, তহঁতক তহঁতি ইয়াতে আহিছ, ইয়াতে কাম কৰিছ, হা, ইয়াৰে মানুহৰ লগত মিল, মিলি কিনে কাম কৰ। আৰু যিমান তহঁতৰ অনা অসমীয়া যিমান প্ৰতিষ্ঠিত স্থান, যিমান কাম কৰা জেগা আছে, তাতে যদি এটা আজি বা অসমীয়া ল'ৰা মিছবিহেভ বা ল'ৰা ছোৱালীক মিছবিহেভ বা মাৰা মাৰি বা কিবা এটা যদি হয় নহয়, কৈছো নহয় ইয়াৰ পৰা ডাইৰেক্ট কৈছো, বহুত হৈ গল। অসমীয়াক আৰু হাত লগাব পৰা ইমানখিনি এতিয়ালৈ হোৱা নাই, হা, কিন্তু তহঁতক বহুত বাৰ আমি এৰি এৰি দিছো, কিন্তু এতিয়াৰ পৰা তহঁতক আৰু এৰি দিয়া নহ'ব। এতিয়াৰ পৰা যদি এজন অসমীয়া ল'ৰাক যদি তহঁতি হাত লগাও, তাৰ পিছত তহঁতৰ কিন্তু জল জ্বলা উঠাই দিম, কিন্তু এইটো মনত ৰাখিবি। এতিয়া মোৰ ওপৰত যি কৰ কৰি থাক, বুজি পালি ন, যি কৰ কৰি থাক, এই অসমীয়া ল'ৰাৰ সন্তান হয়, এইখন মাটিত জন্ম পাইছো, ঘেণ্টা বুলি ক'লো তহঁতক, ঘেণ্টাও ভয় নকৰো, বুজি পালি? আৰু মোৰ ওপৰত যি কৰিব আছে, গুণ্ডা পাৰ্টি লগাও, কিবা লগাও, যিৰে আৰু কৈছো ন, যি ইচ্ছা তাকে কৰ, যা, গুৱাহাটীত থাকো, ৰুবুল আহমেদ নাম বিচাৰি ল'বি, যি কৰিব আছে কৰিবি, কিন্তু মোৰ অসমীয়া ল'ৰাক যদি নেক্সট টাইম কোনোবা এটা অনা অসমীয়া হাত উঠাও ন, কিন্তু এইবাৰৰ পৰা তহঁতৰ মই কৈছো নহয় অৱস্থা বেয়া কৰি দিম, বুজিছ? বহুত চুপচাপ থাকিলো, বহুত চাই থাকিলো, হা, আমাৰ জেগাত আমাৰ মাটিত আমাৰ খাই কাম কৰিবি, আৰু মই প্ৰত্যেকজন অসমীয়াক ইয়াৰ পৰা আজি ৰিকুৱেষ্ট কৰিছো, আপোনালোকে না চবে চুপচাপ মাত দিব, কিয় চুপচাপ কিমান সহ্য কৰিব, এইখন জেগা আমাৰ হয়, এইখন ঠাই আমাৰ হয়, আমি ইয়াতে কষ্ট কৰি কাম কৰি খাইছো, আমি কাৰো দালালি কাৰো গোলামী কৰা নাই যে আমাক কোনোবা এটা গালি পাৰিব,
আর তাকো অনা অসমিয়ার গালি শুনিম আমি ইমান আমি তল পড়িছো নাকি অনা অসমিয়ার গালি শুনিম সেইকাৰণে প্ৰত্যেকজন অসমিয়া নিজক খিলঞ্জীয়া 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 কৈ থাকিলে নহয় এজন খিলঞ্জীয়া ৰূপত খাড়া হব ইয়াত আকৌ ভাগ নকৰিব ধৰ্মক লৈ কিনে ইয়াত আকৌ ভাগ নকৰিব ধৰ্মক লৈ কিনে অসমীয়া হৈ বুলি প্ৰত্যেকজন অসমীয়া খাড়া হব হিন্দু মুছলিমৰ আগত ইয়াত প্ৰথমত এইবিলাক ডিভাইড কৰি লাভ নাই ইয়াত প্ৰথমতে অসমীয়াৰ অসমীয়া গিৰি চলিবই আৰু এইটো আজি নহয় কালি নহয় আৰু ফিউচাৰতো এইটো চলি থাকিব আজি মাদ্ৰাছত মহাৰাষ্ট্ৰত মাৰাঠী চলে চেন্নাইত চেন্নাই চেন্নাইবাসী তামিলবিলাকত চলে হা কেলকাতাত বাঙালী চলে ঠিক আছে অসমত কিয় অসমীয়া গিৰি নচলিব 100% চলিব আৰু সেইটোৰ কাৰণে যদি মই জেল যাব লাগে আৰু সেইটোৰ কাৰণে যদি কিবা হ'ব লাগে হ'ব মই যদি মোৰ অসমীয়া ভাইৰ কাৰণে যদি মই মৰিব লাগে মই মৰিম কিন্তু তহঁতৰ নিচিনা অসম অনা অসমীয়াই নেক্সট টাইম হাত লগোৱাৰ আগত ভাবি চাবি কে এইজন ল'ৰাই কৈছে অন কেমেৰা কৈছো আৰু কৰিব পৰা দম ৰাখি কিনে কৈছো বুজি পালি চব বুজি ল'বি আৰু মগজুত ভৰাই ল'বি কে কাম কৰিব আহিছো কাম কৰি জয় কি নাম তাৰ আছিলে ৰাকেশ জয়ছোৱাল নেকি তোৰ অলপমান বুজি পাইছো অলপমান চাইছো তোক মই ইয়াৰ পৰাই ক'লো আমাৰ অসমীয়া ল'ৰাজনৰ আমাৰ অসমীয়া ল'ৰাজনৰ যিখিনি ক্ষতিপূৰণ হৈছে যিখিনি দুখ পাইছে সেইখিনি যে তই ক্ষতিপূৰণ দিয় বুজি পালি সেইটো নিউজ যেন মই শুনা পাব লাগে তই যে কিবা ক্ষতিপূৰণ দিছ আৰু যদি গম পাৱগে তই বোলে আৰু কিবা এটা অসমীয়াৰ ওপৰত কৈছ তাতে যাই ফালিম সেইটোৱে ক'লো বুজি পালি আৰু মোৰ যিমান অসমীয়া ভাইসকল আছে শ্বেয়াৰ কৰক আৰু আপোনালোকে শ্বেয়াৰ কৰাটো বাৰু পিছৰ কথা চব অসমীয়া ভাইসকল এটা ইউনিট হ'ব লাগিব আৰু কওক ইয়াত অসমীয়া গিৰিয়ে চলিব ইয়াত অসমত অসমীয়া গিৰি চলিব হিন্দু মুছলিম হোৱাৰ আগতে আমি অসমীয়া ইয়াত অকল অসমীয়া গিৰি চলিব আৰু ইয়াত যদি অনা অসমীয়াই অসমীয়াৰ ওপৰত অত্যাচাৰ কৰে অসমীয়াই কিন্তু অসমীয়াৰ ৰূপ দেখাই দিব তেতিয়া কিন্তু জল জ্বলা উঠি যাম আৰু উঠাই দিম সেইটো ৰূপত থাকক জয় অসম জয় অসম।